জয় হিন্দ দোস্ত, মাহমুদুল এডভাইসে স্বাগতম জানাইছো পুনৰ এটা নতুন ভিডিওতে। সো বন্ধু এন বান্ধৱী সকল, আজি আমি আলোচনা কৰিম অসম পুলিচৰ ৰানিঙৰ পিছত কি দিয়ে আৰু কি কি জমা লয়, কি কি এ টু জেড আজি আলোচনা কৰিম। ৰানিঙৰ আগত কি হয়, ৰানিঙৰ পিছত কি হয়, আজি গোটেইখিনি ডিটেইলছ আলোচনা কৰিম। আৰু ৰানিঙৰ পিছত কেনেকুৱা ধৰণৰ স্লিপ দিয়ে, কেনেকুৱা ধৰণৰ কি দিয়ে আজি আলোচনা কৰিম এ টু জেড। সো ভিডিওটো শেষলৈকে চাব, স্কিপ নকৰিব। আৰু যদি চেনেলত নতুন আছে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব। বন্ধু এন বান্ধৱী সকল, অসম পুলিচৰ এডমিট কাৰ্ড পাই গ'ল, গোটেই ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড পাই গৈছে, আৰু লগতে বহুতৰে ফিজিকেল হৈ গ'ল, ফিজিকেল ষ্টাৰ্ট হৈছে, ফিজিকেল হৈ গৈছে, গমটো পাইছে নিশ্চয় ছোৱালীবিলাকৰ ভিতৰত। ফাৰ্ষ্ট যিদিনা ষ্টাৰ্ট হ'ল ফিজিকেল, কাহিলিপাৰা, গুৱাহাটী কাহিলিপাৰাত 65 জন ছোৱালী আছিল, 5 জনী ছোৱালী আছিল, 65 জনী ছোৱালী আছিল, তাৰে 5 জনে ছিলেকশ্যন কি হৈছে, পাছ হৈছে, কোৱালিফাই হৈছে, ফিজিকেলত কোৱালিফাই হৈছে। আৰু তাৰ পিছদিনা আছিল 95 নে কিমান বা আছিল, তাতো 5 জনৰ 6 জনে কোৱালিফাই হৈছে। বহুত হাৰ্ড হৈ আছে ফিজিকেল, আৰু হাইটটো বেছিকৈ হাইডত ওলাই আছে, হাইটটো কম আছে যদি বেগাৰ যাব নালাগে, কষ্ট কৰিব নালাগে। মই কৈছোঁ মানা কৰা নাই যাবলৈ, যাবা গৈকেনে চাই আহিবা, কিন্তু হাইটত বহুত ওলাইছে। আৰু লগতে যিটো তোমাৰ ৰানিং, ৰানিংটো বহুত হাৰ্ড হৈ আছে, মানে বহুত ৰ'দত ৰানিং কৰিব দি আছে, সেইকাৰণে ৰানিংটো ৰ'দত প্ৰেক্টিছ কৰক, নিজৰ কাৰণে ভাল। ৰানিংটো যে যিমান ৰ'দত প্ৰেক্টিছ কৰিব, 12টা 1টাত প্ৰেক্টিছ কৰিব, ইমানে নিজৰ কাৰণে ভাল হ'ব। তো মই আশা ৰাখিছোঁ ৰানিংটো ভালকৈ প্ৰেক্টিছ কৰিব, যাতে ৰানিঙত ওলাই আহিব নালাগে, লং জাম্পত ওলাই আহিব নালাগে, ভালকৈ প্ৰেক্টিছ কৰিব। ল'ৰা ছোৱালী দুয়োটাকে কৈছোঁ যে ভালকৈ ৰানিং কৰক, ভালকৈ প্ৰেক্টিছ কৰক, যাতে ৰানিঙত ওলাই নাহে ফিজিকেল। হাইডত ওলোৱা এইটো বেলেগ কথা, হাইডত চেষ্টত ওলোৱা বেলেগ কথা, কিন্তু ৰানিঙত যাতে ওলাই নাহে ফিজিকেলত, ৰানিং লং জাম্পত যাতে ওলাই নাহে, মই আশা ৰাখিছোঁ ভালকৈ ৰানিং আৰু লং জাম্প কৰিব। আৰু লং জাম্প আৰু ৰানিং কৰাৰ পিছত এটা ৰিচিপ্ট দিয়ে, ATM কাৰ্ডত যেনেকুৱা মিনি ষ্টেটমেণ্ট মাৰাৰ পিছত এটা ৰিচিপ্ট ওলা, এনেকুৱা এটা ৰিচিপ্ট দিয়ে। এই ৰিচিপ্টটো মই আজি মই আপোনালোকক দেখুৱাম, ৰিচিপ্টটো কেনেকুৱা ধৰণৰ ৰিচিপ্ট হয়, তাতে ৰানিং কিমান সময়ত আহিছে, কিমান কিলোমিটাৰ ৰানিং কৰিছে, কিমান টাইমত আহিছে, কিমান লং জাম্প মাৰিছে, কেইটা লং জাম্পত কিমান মাৰিছে, 3টা চান্স দিয়ে, 3টা চান্সত কি এইবাৰ কেইবাৰ কিমান ফুট গৈছে, অল ডিটেইলছ থাকিব তাতে। এইটো মই আজি মই দেখুৱাম। তাৰ আগতে কৈছোঁ যে তাৰ আগত কি হয়, ৰানিঙৰ আগত ডকুমেণ্টখিনি চাই, ডকুমেণ্টখিনি চাই চোৱাৰ পিছত তোমাৰ চিম্পলি ডকুমেণ্টখিনি চাই চোৱাৰ পিছত তোমাক ৰান শ্লিপ দিব, ৰানিং কৰিব দিব। দিয়াৰ পিছত যিমান ডকুমেণ্ট আছে সেইদিনা ছাবমিট কৰিব লাগিব, তাৰপিছত যে ডকুমেণ্ট ছাবমিট কৰিব সেইটো নহ'ব, আগতে ডকুমেণ্ট ছাবমিট কৰিব লাগিব। ৰানিঙৰ ৰানিং হোৱাৰ পিছে পিছে ডকুমেণ্টখিনি ছাবমিট কৰি নিব লাগিব। সেইকাৰণে ডকুমেণ্ট, গোটেই ডকুমেণ্ট লৈ যাব ঘৰৰ পৰা, লৈ গৈ কেনে ৰানিং পাছ কৰাৰ পিছত তোমাৰ ৰিচিপ্ট ওলাব আৰু ডকুমেণ্টখিনি ছাবমিট কৰিব। ছাবমিট কৰাৰ পিছত এটা ৰিচিপ্ট ওলাব, এই ৰিচিপ্ট লৈ ঘৰত আহিব লাগিব। তো মই আশা ৰাখিছোঁ বুজি পাইছে গোটেইখিনি কথা, মই যিখিনি কৈছোঁ ভালদৰে বুজি পাইছে আশা ৰাখিছোঁ। আৰু এতিয়া ৰিচিপ্টটো কেনেকুৱা ধৰণৰ ৰিচিপ্ট হ'ব সেইটো মই দেখুৱাই দিছোঁ, কেনেকুৱা ধৰণৰ ৰিচিপ্ট হ'ব। চ' এই যে চাই লওক, এইটো এইটো হয় ৰিচিপ্ট, এনেকুৱা ধৰণৰে ৰিচিপ্ট হ'ব, আৰু ইয়াত গোটেইখিনি ডিটেইলছ থাকিব, চাই লওক ভালকৈ। এই একদম এ টু জেড আছে ফিজিকেলৰ, একদম যি যি হয় তাতে, কিমান সময়ত আহিছে, কিমান টাইম লাগিছে, কিমান লং জাম্প মাৰিছে, কেনেকুৱা ধৰণৰ মাৰিছে, একদম এ টু জেড আছে। GPS লগানি থাকিব ৰানিং কৰাৰ সময়ত, সেইকাৰণে কেনেকুৱা শ্লিপ ওলাব ৰানিং কৰাৰ পিছত। চ' আশা ৰাখিছোঁ বুজি পাইছে গোটেইখিনি কথা, ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। জয় আয়।